শৈলেন দাস, ধীরজ দাস, কুমুদ দাস আর শৈলেন দাসৰ ঘৈণীয়েক পত্নী কণিতা দাস। কণিতা দাসক ভাল পায়, তাইৰ লগত অলপ সম্পৰ্ক আছে, আগৰ পৰা আছে, আজি নাই, বহুত বছৰ হ'ল। আহিব আছিল বোলে ইয়াৰ লগত, মাজতে অলপ ৰিলেশ্যনটো কমিছে, মাজত ফোনো নাছিল, মানে আনব লাগে তাইক, ৰিলেশ্যনটো কমাৰ পিছত আৰু মানে দুদিন মানৰ পৰা আৰু ৰিলেশ্যনটো যায় বোলে কৰিছে, কোনোবা কোনোবা উচিত আছিল, লগ মানক কয় মোক নকয়, আৰু এই ৰাতি ৰিলেশ্যনটো কৰি পেলাই মাতি নিছে, ৰাতি ফোন কৰি ফেলে, ফোন কৰি ফেলে মাতি নি ফেলে মাৰিছে, মাৰি ফেলে এই পাছফালে ৰাতি অলপমান আগত টাৱাৰ এটাত পেলাই থৈ দিছে।